নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই ক্লাছ ওৱানৰ ইংলিছ টেক্সটবুকখন লৈছোঁ, বিগিনাৰ্ছ ইংলিছ ওৱান, আৰু ইয়াৰ লেচন টুটোত আছে মাই ফেমিলি। ইয়াৰ এটা এক্টিভিটি আছে, এক্টিভিটি নাম্বাৰ টুটো চোৱা। দিছ ইজ এ পিকচাৰ অফ ৰাজুচ ফেমিলি, দিছ ইজ এ পিকচাৰ অফ ৰাজুচ ফেমিলি, এইখন হৈছে ৰাজুৰ পৰিয়ালৰ ছবি। হু ইজ দ্য পিপুল, চৰি, হু আৰ দ্য পিপুল ইন দিছ পিকচাৰ, হু আৰ দ্য পিপুল ইন দিছ পিকচাৰ, এই ছবিখনত কোন কোন মানুহ আছে চোৱা, এইবিলাক চোৱা। ফাদাৰ, মাদাৰ, ব্ৰাদাৰ, গ্ৰেণ্ডফাদাৰ, গ্ৰেণ্ডমাদাৰ এণ্ড ছিষ্টাৰ। আকৌ চোৱা, হাৰ্ছ ফাদাৰ, মাদাৰ, ব্ৰাদাৰ, গ্ৰেণ্ডফাদাৰ, গ্ৰেণ্ডমাদাৰ এণ্ড ছিষ্টাৰ। ফাদাৰ মানে বুজি পাইছা, দেউতা, মাদাৰ মা, ব্ৰাদাৰ ককাইদেউ বা ভাই, গ্ৰেণ্ডফাদাৰ ককা দেউতা, গ্ৰেণ্ডমাদাৰ আইতা, ছিষ্টাৰ বাইদেউ বা ভণ্টি। এতিয়া চোৱাচোন তলত, লুক এট দিছ। গ্ৰেণ্ডফাদাৰ কৈছে, গ্ৰেণ্ডফাদাৰ, গ্ৰেণ্ডমাদাৰ, মাদাৰ, ফাদাৰ, ব্ৰাদাৰ, ছিষ্টাৰ। আক্স ইয়ৰ ফ্ৰেণ্ড, হু আৰ দ্য মেম্বাৰ্ছ অফ হিজ অৰ হাৰ ফেমিলি। আক্স ইয়ৰ ফ্ৰেণ্ড, হু আৰ দ্য মেম্বাৰ্ছ অফ হিজ অৰ হাৰ ফেমিলি। নাম্বাৰ থ্ৰী, লিচেন টু হোৱাট ৰীণা ছেজ এবাউট হাৰ গ্ৰেণ্ডমাদাৰ। লিচেন টু হোৱাট ৰীণা ছেজ এবাউট হাৰ গ্ৰেণ্ডমাদাৰ। ৰীণাই তাই আইতাকৰ বিষয়ে কি কৈছে শুনাচোন। মাই গ্ৰেণ্ডমাদাৰ লাভছ মি, আই কল হাৰ আইতা, শ্বি টেলছ মি ষ্টৰিজ এভৰি ইভিনিং, শ্বি নেভাৰ গেটছ এংগ্ৰি উইথ মি, শ্বি লাইকছ টু ইট ফ্ৰুটছ, ভেজিটেবলছ এণ্ড এগছ উইথ মি, শ্বি বইলছ দ্য এগছ ইন এ পেন, শ্বি অলছ' বইলছ ৱাটাৰ ইন এ কেটলি টু মেক টি, শ্বি টেলছ মাদাৰ এণ্ড মি টু ড্ৰিংক মিল্ক, শ্বি টেলছ ফাদাৰ টু ৱেৰ এ হেলমেট হোৱাইল ৰাইডিং হিজ মটৰচাইকেল। One day, I went to the zoo with her. She bought me an ice cream on the way. She gave me a watch for Bihu. Everybody respect her. I love my grandmother very much. She is my best friend. আকৌ এবাৰ চোৱা, মাই গ্ৰেণ্ডমাদাৰ লাভছ মি, মোৰ আইতাই মোক ভাল পায়। ৰীণাই কৈছে, মাই গ্ৰেণ্ডমাদাৰ লাভছ মি, মোৰ আইতাই মোক ভাল পায়। আই কল হাৰ আইতা, মই তেওঁক আইতা বুলি মাতোঁ। শ্বি টেলছ মি ষ্টৰিজ এভৰি ইভিনিং, তেওঁ মোক সদায় আবেলি সাধু কয়। শ্বি নেভাৰ গেটছ এংগ্ৰি উইথ মি, তেওঁ মোক কেতিয়াও খং নকৰে। শ্বি লাইকছ টু ইট ফ্ৰুটছ, ভেজিটেবলছ এণ্ড এগছ উইথ মি, তেওঁ মোৰ লগত ফল মূল, শাক পাচলি আৰু কণী খাই ভাল পায়। শ্বি বইলছ দ্য এগছ
ইনে পেন এখন কেৰাহীত তেওঁ ডিমবোৰ বইল কৰে। শ্বি অলছ' বইলছ ৱাটাৰ ইন এ কেটলি টু মেক টি। চাহ প্ৰস্তুত কৰিবলৈ এটা কেটলিত তেওঁ পানী উতলায়। শ্বি টেলছ মাদাৰ এণ্ড মি টু ড্ৰিংক মিল্ক। তেওঁ মাক আৰু মোক গাখীৰ খাবলৈ কয়। শ্বি টেলছ ফাদাৰ টু ৱেৰ এ হেলমেট হোৱাইল ৰাইডিং হিজ মটৰচাইকেল। তেওঁ মোৰ দেউতাক হেলমেট পিন্ধিবলৈ কয় যেতিয়া তেওঁ মটৰচাইকেল চলায়। ওৱান ডে আই ৱেণ্ট টু দ্য জু উইথ হাৰ। এদিন মই তেওঁৰ লগত চিৰিয়াখানা চাবলৈ গৈছিলোঁ। শ্বি বট মি এন আইচক্ৰীম অন দ্য ৱে। বাটত তেওঁ মোক এটা আইচক্ৰীম কিনি দিছিল। শ্বি গেভ মি এ ৱাচ ফৰ বিহু। বিহুৰ কাৰণে বিহু উৎসৱত তেওঁ মোক এটা ঘড়ী দিছিল। এভৰিবডি ৰেচপেক্ট হাৰ। প্ৰত্যেকজনে তেওঁক সন্মান কৰে। আই লাভ মাই গ্ৰেণ্ডমাদাৰ ভেৰি মাচ। মই মোৰ আইতাক বহুত ভাল পাওঁ। শ্বি ইজ মাই বেষ্ট ফ্ৰেণ্ড। তেওঁ মোৰ খুব ভাল বন্ধু, অন্তৰংগ বন্ধু। এতিয়া এক্টিভিটি ফ'ৰ চোৱাচোন। লুক এট এক্টিভিটি ফ'ৰ। ৰীণা ইন দ্য ষ্ট'ৰী ইজ এ লিটল গাৰ্ল। ষ্ট'ৰীটোত ৰীণা এজনী সৰু ছোৱালী। শ্বি ইজ ৱেৰিং এ বিউটিফুল ফ্ৰকছ। তাই এটা ধুনীয়া ফ্ৰক পিন্ধি আছে। নাও শ্বি হু লাভছ ৰীণা। ৰীণাক কোনে ভাল পায়? এনচাৰ গ্ৰেণ্ডমাদাৰ লাভছ ৰীণা। হোৱাট ডাজ গ্ৰেণ্ডমাদাৰ ডু এভৰি ইভিনিং? গ্ৰেণ্ডমাদাৰে সদায় আবেলি কি কৰে? এনচাৰ গ্ৰেণ্ডমাদাৰ টেলছ ষ্ট'ৰী এইটো এভৰি ইভিনিং। হোৱাট ডাজ গ্ৰেণ্ডমাদাৰ লাইক টু ইট ফ্ৰুটছ ভেজিটেবলছ এগছ। হোৱাই ডাজ শ্বি ইট অল দিছ?